Hey everyone, welcome to Jibon Chalana Bus Stop. This is Madhucha, first year SS student. So, today I am going to the most demanded video. It is class 10, science or more of a video. So, I am going to do this. First of all, I am going to do MCQ. So, I am going to post it. So, I am going to tired উদ্ভাবন কৰিব পাৰিছিল দবাৰ ৰেনারে তিনিটা টায়াৰ উপাদান উদ্ভাবন কৰিব পাৰিছিল যত নেকি প্ৰথম দুটা এলিমেন্টৰ গড় ভৰ মধ্য এলিমেন্টৰ ভৰৰ সমান হয় তো ইয়াতে তিনিটা টায়াৰৰ এটা বিখ্যাত টায়াৰ হৈছে LiNaK লিথিয়াম সোডিয়াম আৰু পটাশিয়াম তো নিউলেন্সৰ সম্পৰ্কে কোৱা হয় যে অষ্টসূত্ৰ সংগীতৰ হাতুটা স্তরর হাতুটা সংমিশ্রণেরে অষ্টসূত্র দেখাতে গঠন কৰিছিল গতিকে বহুত এইটো সংগীত সূত্র বুলি লিখিব পারে তো এইটো ভুল হব অষ্টসূত্রটোৱে আমাৰতে আলোচনা হব তো তিনি কোনটো মৌল লৈ কি অষ্টসূত্রটো প্রযোজ্য পোৱা গৈছিল তো অষ্টসূত্রটো সূত্রটো ক্যালসিয়াম পর্যন্ত প্রযোজ্য হতো দেখা গৈছিল তো মেন্ডেলিভৰ সময়ত কিমানটা মূলৰ বিষয়ে জনা গৈছিল এইটো এটা ভেরি ভেরি ইম্পর্টেন্ট এন্ড ইনিশিয়াল কোয়েশ্চন অফ দিস লেসন মেন্ডেলিভৰ সময়ত 63 টা মূলৰ বিষয়ে জনা হৈছিল তো আৰু দবাৰেনাৰ সময়ত 30 টা মূলৰ কথা জনা হৈছিল তো নেক্সট প্ৰশ্নটো আছে মেন্ডেলিভে ভৱিষ্যতবাণী কৰা একা এলিমিনাম ধৰ্মৰ পৰৱৰ্তী সময়ৰ আৱিষ্কাৰ হোৱা কোনটো লগত মিলে তো গেলিয়ামৰ লগত মিলে তো এইবিলাক মানে মনত ৰখা এটা কিছুমান টিক্স আছে তোমালোকে যদি ৰিকুৱেষ্ট কৰা মই টিক্সবিলাক দিম তো এটা মূলৰ ইলেক্ট্ৰনীয় বিন্যাস 282 মূলটো কোনটো বৰ্গ অন্তৰ্ভুক্ত হ'ব যিহেতু একদম একৰ পালে ইলেক্ট্ৰনীয় বিন্যাসটো 2 গতিকে মূলটো দ্বিতীয় বৰ্গৰ অন্তৰ্ভুক্ত হ'ব তো পৰমাণু এটা ইলেক্ট্ৰনীয় বিন্যাসৰ 2 7 2 8 7 ইয়াৰ পাৰমাণৱিক সংখ্যাংক 17 হ'ব এইকেইটা প্লাছ কৰি দিলে তো এটা পৰমাণুৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ল 2 8 7 তল কোনবোৰ মৌল লগত এৰা হাখানে হাদিছে ৰাখিব এইটো এক্সাক্ট কুৱেশ্যন কিতাপটো আছে গতিকে কি হ'ব এইটো ক্লৰিনটো হ'ব ন কাৰণ আমি ক্লৰিনক ভাঙিলে আমি পাম ক্লৰিনৰ ইলেক্ট্ৰনীয় বিন্যাসটো হ'ব 2 8 7 2 8 7 আৰু ঠিক তেনেদৰে ক্লৰিনৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2 আৰু 7 গতিকে 7 আৰু 7 অৰ্থাৎ বহিৰতম কক্ষত একেই ইলেক্ট্ৰন আছে সমান সংখ্যক ইলেক্ট্ৰন আছে গতিকে এই দুটা ৰাসায়নিকভাৱে সাদৃশ্য থাকিব গতিকে কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা ভিডিঅ'বোৰক ছাপৰ্ট কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা বন্ধু বান্ধৱীসকলৰ লগত চেনেলটোক অৱগত কৰিবা আৰু ভিউজ একদম 100 ভিউজ হ'ব লাগিব এইটোত 100 ভিউজ হ'লে নেক্সট পৰৱৰ্তী বিজ্ঞানৰ ওপৰত ভিডিঅ' আহিব ধন্যবাদ